কোনোবাই এষাৰ বহুতে বেছি গুৰুত্বপূৰ্ণ কথা কৈ থৈ গৈছে, মানুহে আপোনাৰ বিষয়ে কি ভাবে সেইটো আচলতে ইমান বেছি গুৰুত্বপূৰ্ণ কথা নহয়। জীৱনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈ গ'ল আপুনি আপোনাৰ নিজৰ বিষয়ে কি ভাবে। নমস্কাৰ বন্ধুসকল, মই প্ৰীতম ফুকন সকলোকে স্বাগতম জনাইছোঁ এটি নতুন ভিডিঅ'লৈ। জীৱনত আমি যেতিয়াই আগবাঢ়োঁ তেতিয়াই আমাক মানুহে বহুতো কথা কয়, এনেকুৱা কিছুমান বাধাৰ সৃষ্টি কৰে যিবিলাক বাধাৰ বাবে আমি জীৱনত আগুৱাব নোৱাৰোঁ, মনটো অলপমান খেলিমেলি হৈ যায় আৰু আমি যিটো কাম কৰিবলৈ আগবাঢ়োঁ সেই কামটো কৰিবলৈ কেতিয়াবা কেতিয়াবা আমি ভয় কৰোঁ, মানুহে কি ক'ব, মানুহে আমাৰ কথা কি পাতিছে, যদি আমি বিফল হৈ যাওঁ তেনেহ'লে কি হ'ব, আৰু কত যে কিমান কথা, কত যে কিমান বাধা থাকে আমি জীৱনত যেতিয়া কিবা এটা কৰিবলৈ যাওঁ, এইবোৰে আমাক বহুত বেছি অশান্তি কৰি তোলে। এনেকুৱা এটা সৰু কাহিনী মই আজি আপোনালোকক শ্বেয়াৰ কৰিব বিচাৰিম। এই কাহিনীটো এজন ব্যক্তিৰ কাহিনী, এজন ৱাল পেইণ্টাৰৰ কাহিনী। এই ব্যক্তিজনে বহুত সুন্দৰ ৱালৰ পেইণ্টিং কৰে, বহুতো ঠাইত তেওঁ কাম কৰে, বহুতো ঠাইত তেওঁ পেইণ্টিং কৰে আৰু তাৰ পৰা যিখিনি টকা পায়, পইচা পায়, সেই পইচাৰে তেওঁৰ জীৱনটো সুন্দৰকৈ অতিবাহিত কৰে। ঠিক সেই সময়তে তেওঁ মনত এটা ভাৱ হ'ল, তেওঁ জানিব বিচাৰিলে আচলতে তেওঁ যিখিনি পেইণ্টিং কৰে সেই পেইণ্টিংখিনি মানুহে বহুত সুন্দৰ বুলি কয়, আটাইতকৈ ভাল পেইণ্টিং আঁকে বুলি কয়, কিন্তু প্ৰকৃতাৰ্থত তেওঁ সঁচাকৈ ভাল পেইণ্টিং কৰে নে নকৰে, নে মানুহে তেওঁক অকল ভাল লগাবৰ বাবেহে তেওঁক ভাল বুলি কয়, তেওঁৰ পেইণ্টিংখিনি ভাল বুলি কয়। তো এইটো প্ৰমাণ কৰা মানুহেৰে তেওঁ এবাৰ ভাবিলে, মই এনেকুৱা এখন পেইণ্ট কৰিম যিখন পেইণ্ট কৰিবলৈ মই জীৱনৰ সমস্ত জ্ঞান, সমস্ত চেষ্টা ঢালি দিম আৰু মোৰ নিজৰ 100% দি মই এখন সুন্দৰ পেইণ্টিং আঁকিম আৰু এই পেইণ্টিংখন মই এখন বজাৰত আঁকিম, দেখা যাওক এইবাৰ মানুহে কি বুলি কয়। কথাটো ভাবি তেওঁ কি কৰিলে, খুব ধুনীয়া এডোখৰ ঠাই বাছি ল'লে বজাৰত আৰু ৰাতিটোৰ ভিতৰত যেতিয়া মানুহবোৰ অহাই নাছিল গোটেই ৰাতিটো কষ্ট কৰি তেওঁ তাত সেই পেইণ্টিংখন আঁকি উলিয়ালে। সুন্দৰ এখন ৱালত এখন খুবেই ধুনীয়া চিত্ৰ তেওঁ আঁকিলে আৰু আঁকি পেলাই তেওঁ যেতিয়া নিজে চালে, নিজেই তেওঁ সেইখন দেখি পেলাই মোহিত হৈ গ'ল। এইভাবেই তেওঁ সেই পেইণ্টিংখনৰ তলত লিখিলে, যদি আপোনালোকে এই পেইণ্টিংখন আটাইতকৈ ভাল বুলি ভাবে তেনেহ'লে আপোনালোকে তলত লিখি থৈ যাব এই পেইণ্টিংখন আটাইতকৈ ভাল, আৰু যদি আপোনালোকে এই পেইণ্টিংখন বেয়া বুলি ভাবে, ক'ৰবাত যদি ভুল দেখা পায় তেনেহ'লে তলতে এটা মই ব্ৰাছ ৰাখি থৈ গৈছোঁ, সেই ব্ৰাছডালেৰে আপুনি তাতে এটা সৰুকৈ দাগ দি যাব ৰঙেৰে। আৰু এইবুলি ভাবি তেওঁ নিজৰ ঘৰলৈ গুচি গ'ল। এইটো ভাবি তেওঁ খুব ধুনীয়াকৈ শুই পৰিল কাৰণ তেওঁৰ পেইণ্টিংখন তেওঁ বহুত কষ্টৰে আঁকিছিল, জীৱনৰ সমস্ত চেষ্টা তাত দিছিল, সমস্ত তেওঁৰ এক্সপিৰিয়েঞ্চ তেওঁ তাত ঢালি দিছিল আৰু তেওঁ সেইবাবে চিয়'ৰ হৈ আছিল পেইণ্টিংখনত এটাও হয়তো দাগ নাথাকিব, সেইখন পেইণ্টিং হয়তো তেওঁৰ জীৱনৰ আটাইতকৈ সুন্দৰ পেইণ্টিং হ'ব। কিন্তু যেতিয়াই পাছদিনা শুই উঠি তেওঁ বজাৰলৈ যায় সেই পেইণ্টিংখন চাবৰ বাবে, দেখা পায় তাতে মানুহৰ বহুত বেছি ভিৰ লাগি আছে। তেওঁ ভাবিলে হয়তো ধুনীয়া পেইণ্টিংখন দেখিবৰ বাবে বহুতো মানুহ তালৈ গৈছে, বহুতো মানুহে ভিৰ কৰিছে, মানুহে সেই পেইণ্টিংখন ঘূৰি ঘূৰি চাইছে। কিন্তু যেতিয়া তেওঁ সেই পেইণ্টিংখন দেখা পালে তেওঁৰ মূৰত যেন সৰগ ভাগি পৰিল, সেই যিখন ধুনীয়া পেইণ্টিং আছিল সেই ধুনীয়া পেইণ্টিংখনত কলা কলা দাগেৰে ভৰ্তি হৈ আছিল। তাত এনেকুৱা এডোখৰ জেগা নাছিল যিডোখৰ জেগাত নেকি কোনোৱে দাগ নিদিয়াকৈ আছিল। তেওঁ যেতিয়া দেখা পালে তেওঁৰ ধুনীয়া পেইণ্টিংখন কলা দাগেৰে ভৰ্তি হৈ আছে, ইয়াৰ অৰ্থটো হৈ গ'ল তেওঁৰ পেইণ্টিংখনত বহুতো দাগেৰে ভৰ্তি হৈ আছে, বহুতো ভুল আছে, সেইবাবে তেওঁ পেইণ্টিং কৰাই বন্ধ কৰি দিলে। তেওঁ সেই কামটো বাদ দিলে আৰু ঘৰত সোমাই থাকিলে। বহুতো মানুহে তেখেতক বিচাৰি আহে, তেখেতৰ কণ্টেক্ট কৰিব বিচাৰে কিন্তু তেওঁ ক'তো কাম নকৰে। কিছুদিনৰ পাছত যেতিয়া তেখেতৰ এজন বন্ধু তেওঁক লগ কৰিবলৈ গ'ল, আচলতে কথাটো কি, ৰহস্য কি জানিবৰ বাবে গোটেই ঘটনাটো যেতিয়া শুনিলে, শুনাৰ পিছত ক'লে, লাষ্টবাৰৰ বাবে এটা কাম কৰা, আৰু সেই কামটো হৈ গ'ল এখন ছেম পেইণ্টিং তুমি এখন ৱালত আঁকা, এইবাৰ এখন বেলেগ বজাৰত আঁকা, কিন্তু এইবাৰ তলৰ যিকেইটা শব্দ লিখিবা সেই শব্দকেইটা তুমি নহয়, সেই শব্দকেইটা মোৰ মতে হ'ব লাগিব। বহুতো ৰিকুৱেষ্ট কৰাৰ পিছতে বন্ধুজনে মান্তি হ'ল আৰু শেষবাৰৰ বাবে এখন পেইণ্টিং আঁকিলে, কিন্তু এই পেইণ্টিংখনৰ তলত যিখিনি কথা লিখা আছিল সেইখিনি অলপমান সাল সলনি কৰি দিয়া হ'ল। আগৰ পেইণ্টিংখনত লিখা আছিল, যদিহে আপোনালোকে ভুল দেখা পায় তেনেহ'লে তাত এটা দাগ দি যাব, আৰু এইবাৰ লিখা হৈ গ'ল, যদিহে আপোনালোকে এই পেইণ্টিংখনত কিবা এটা ভুল দেখা পায় তেনেহ'লে যাতে আপোনালোকে সেই ভুলটো শুধৰাই থৈ যায় আৰু তলত যাতে আপোনাৰ নামটো লিখি থৈ যায় যাতে আপোনাক আমি ধন্যবাদ দিব পাৰোঁ। এই বন্ধুজন ঘৰলৈ গুচি আহিল আৰু তেওঁ চিয়'ৰ হৈ আছিল হয়তো যোৱাবাৰৰ নিচিনাকৈ এইবাৰো মানুহে বহুতো দাগ দিব, বহুতো ঠাইত শুধৰাই দিব আৰু তলত সকলোৱে নিজৰ নামটো লিখি থৈ যাব। কিন্তু সকলোকে আচৰিত কৰি তেওঁ যেতিয়া সেই পেইণ্টিংখন চাবলৈ গ'ল, এটা আচৰিত দৃশ্য দেখা পালে। সেই দৃশ্যটো হৈ গ'ল, সেই পেইণ্টিংখনত এটাও দাগ নাছিল, সেই পেইণ্টিংখনৰ তলত এটাও মানুহৰ নাম নাছিল আৰু সকলোৱে কৈছিল এই পেইণ্টিংখন আটাইতকৈ বেষ্ট, এইখন এখন ধুনীয়া পেইণ্টিং, এই পেইণ্টিংখন হয়তো জীৱনৰ আটাইতকৈ সুন্দৰ পেইণ্টিং।
বন্ধুসকল, এইটো এটা সৰু কাহিনী আপোনালোকক শ্বেয়াৰ কৰিলোঁ। এই কাহিনীটোৰ পৰা আমি যিখিনি কথা শিকিব লাগে সেইখিনি আমি যদি জীৱনত সদায় উপলব্ধি কৰোঁ, তেনেহ'লে মানুহে আমাক কেতিয়াও দুখ দিব নোৱাৰিব, মানুহে আমাক কেতিয়াও অপমান কৰিব নোৱাৰিব, মানুহৰ কথাই আমাক কেতিয়াও অন্তৰত আঘাত কৰিব নোৱাৰিব। এই কাহিনীটোৰ পৰা আমি যিখিনি কথা শিকিব লাগে, ইয়াৰে এক নম্বৰ কথাটো হৈ গ'ল, মানুহে আপোনাক জীৱনত সদায় দুখ দিবলৈ আহিব, সদায় ভুল খুচৰিবলৈ আহিব। আপুনি জীৱনত যি কামেই নকৰক, মানুহে সদায় আপুনি কৰি থকা কামটোত এটা সুত বিচাৰি আপোনাক সেই ভুলটোৰ বিষয়ে ক'ব, আপুনি কৰি থকা দুখৰ বিষয়ে জনাব। কিন্তু পৃথিৱীত এনেকুৱা কোনো মানুহ নোলাব যিজন মানুহে আপোনাৰ কামটো শুধৰাই দিবলৈ আগবাঢ়িব, যিজন মানুহে আপোনাৰ কামত সহায় কৰিবলৈ আহিব, আপোনাৰ শুদ্ধ বুলি যিটো কাম ভাবে তেওঁ আপোনাক জনাবলৈ আহিব। গতিকে আমি এই কাহিনীটোৰ পৰা প্ৰথম কথা যিটো শিকিব লাগে সেইটো হৈ গ'ল, আমি কিবা এটা কৰিবলৈ যাওঁতে কেতিয়াও মানুহৰ কথাত গুৰুত্ব দিব নালাগে। কেতিয়াও মানুহে আমাৰ বিষয়ে কি কৈছে, আমাৰ বিষয়ে কি নেগেটিভ কমেণ্ট আহিছে, এইবিলাকৰ ওপৰত গুৰুত্ব দি আমাৰ আচলতে সময়বোৰ আমি কেতিয়াও নষ্ট কৰিব নালাগে। জীৱনত যদি আগবাঢ়িব বিচাৰিছে তেনেহ'লে আপোনালোকে সদায় সেইসকল ব্যক্তিক গুৰুত্ব দিয়ক, সেইসকল ব্যক্তিৰ লগত থাকক যিসকলে আপোনাক বুজি পায়, যিসকলে আপোনাৰ কামক শ্ৰদ্ধা কৰে, যিসকলে আপোনাৰ ভাল হোৱাটো বিচাৰে। কেতিয়াও সেইখিনি মানুহৰ বাবে সময় নষ্টই নকৰিব যিসকলে আপোনাৰ কিবা এটা বেয়া হোৱাটো বিচাৰে। প্ৰতিটো কামত আপোনাৰ দুখ সুচৰি থাকে, প্ৰতিটো কামত আপোনাৰ ভুল আঙুলিয়াই থাকে, কাৰণ এইসকলে সদায় আপোনাক দুখ দিব, সদায় আপুনি কৰি থকা প্ৰত্যেকটো কামত তেওঁলোকে ভুল বুলি প্ৰমাণ কৰিবলৈ চেষ্টা কৰিব। আৰু য'ত মন দিওঁতে দিওঁতে আমাৰ কেতিয়াবা বহুত বেছি বেয়া লাগি যায় আৰু আমি ভাবিবলৈ আৰম্ভ কৰি দিওঁ যাতে আমি ভাবি থকা যিটো কাম কৰি থকা যিটো কাম সেইটো সাংঘাতিক বেছি ভুল। গতিকে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে এটা মেছেজ দিলোঁ, আপোনালোকক কোনোবাই বেয়াকৈ কৈছে, আপোনালোকে কৰি থকা কামটোৰ বিষয়ে মানুহে সমালোচনা কৰিছে, পিঠিৰ পাছফালে বেয়াকৈ কৈছে, সেইসকলক আপোনালোকে এটাই কাম দিয়ক, এটাই তেওঁলোকক উত্তৰ দিয়ক, আৰু সেইটো হৈ গ'ল আপুনি কৰি থকা কামটোত ইমানেই পাকৈত হৈ যাওক, ইমানেই সফলভাৱে সেই কামটো কৰক যাতে মানুহে আপোনাৰ ভৰিত ধৰিবলৈ বাধ্য হৈ পৰে, আপোনাৰ আগত আঁঠু ল'বলৈ বাধ্য হৈ যায়, আপোনাক বাহ বাহ দিবলৈ তেওঁলোকে বাধ্য হৈ যায়। কেতিয়াও বেলেগৰ কথা শুনি আপোনাৰ ইমান সুন্দৰ জীৱনটো তিতা কৰিয়েই নেপেলাব। মানুহৰ কথা যিমান বেছি শুনিব সিমান বেছিকৈ আপোনাৰ জীৱনত দুখ হ'ব। গতিকে এই কথাখিনি মন কৰিব। আৰু দুই নম্বৰ কথা যিটো আমি শিকিব লাগে, দুই নম্বৰ কথা এই ভিডিঅ'টোৰ পৰা আমি যিটো কথা উপলব্ধি কৰিব পাৰোঁ, এই কথাটো হৈ গ'ল, জীৱনত আমি যেতিয়াই কিবা এটা কাম কৰিম সেইটো সদায় নিজৰ 100% কৰিব লাগে। যেতিয়া আমি কিবা এটা কাম কৰিম সেই কামটো আৰু বেছি ভাল কৰিবলৈ চেষ্টা কৰিব লাগে। কেতিয়াও এইটো ভাবিবই নালাগে জীৱনৰ আটাইতকৈ ডাঙৰ কামটো মই আজিয়ে কৰিলোঁ, কাৰণ যেতিয়া আমি এনেকৈ ভাবোঁ সেই কামটোত এটা খুঁত ওলাই যায়, আমাৰ বেয়া লাগিবলৈ আৰম্ভ হয়। গতিকে আমি জীৱনত যি কৰোঁ সদায় ভালকৈ কৰোঁ, মাত্ৰ চেষ্টা কৰিব লাগে ইয়াতকৈ যাতে আৰু ভালকৈ অনাগত দিনত আমি কৰিব পাৰোঁ। চেষ্টা আমাৰ সদায় থাকিব লাগে, লক্ষ্য আমাৰ সদায় থাকিব লাগে, আৰু আমি যিটো কাম ভাবোঁ, যিটো কাম আমি ধৰি লওঁ, সেই কামটোত ফ'কাছ কৰিব লাগে। মানুহে কি কৈছে তাত নহয়। এটা সুন্দৰ কাহিনী যাৰ মাধ্যমেৰে মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিলোঁ জীৱনত কোনবোৰ কথাত আপোনালোকে গুৰুত্ব দিব লাগে, কোনবোৰ কথাত আচলতে গুৰুত্ব দিব নালাগে। বহুতো কমেণ্ট আপোনালোকৰ মোৰ ভিডিঅ'ৰ তলত দেখিবলৈ পাওঁ, দাদা মোক মানুহে বেয়াকৈ কয়, দাদা মই কৰি থকা কামটোক ঘৰৰ মানুহে ছাপোৰ্ট নকৰে, দাদা মই যিটো সপোন দেখিছোঁ সেই সপোনটোক লৈ বাকীবোৰে ঠাট্টা কৰে, ইটিকিং কৰে, মই কি কৰিম, মই মোৰ সপোনটো বাদ দি দিম নেকি, এইসকললৈ মোৰ পোনপটীয়াকৈ এটাই কথা, আপুনি আপোনাৰ সপোন বাদ দিব নালাগে, মাত্ৰ আপুনি অন্য মানুহে আপোনাৰ বিষয়ে কি কৈছে এইটো শুনা বন্ধ কৰি দিয়ক, আপুনি ফ'কাছ কৰক অকল আপোনাৰ সপোনটোত, দেখিব আপুনি বহুত সোনকালে সফলতা অৰ্জন কৰিছে আৰু জীৱনত এজন সুখী ব্যক্তি হৈ পৰিছে। বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিবলৈ নাপাহৰিব, চেনেলত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি যাব। মই প্ৰীতমে তেতিয়ালৈকে বিদায় লৈছোঁ, চাই থাকিব PS এস্পায়াৰিং ফিল্মছ, যিটোৱে আপোনাৰ জীৱনটো সুন্দৰ আৰু পজিটিভ কৰাত সহায় কৰিব। ধন্যবাদ, জয় অসম, জীৱন জিন্দাবাদ। ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই ফ'ল' কৰি দিব, আইডিয়া গল ফুকন প্ৰীতম ডিছক্ৰিপশ্যনত পাই যাব।